নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক এছ কে জি ৱাই টি নিউজৰ এটা নতুন ভিডিঅ'লৈ। আৰু এটা অতিকৈ বেয়া খবৰ আছে যে সংকটজনক অৱস্থাত বেহাৰবাৰী আউটপোষ্টৰ জনপ্ৰিয় অভিনেতা কে কে অৰ্থাৎ সিদ্ধাৰ্থ শৰ্মাক হেল চিটি হস্পিটেলত ভৰ্তি কৰা হৈছে আৰু উচ্চ ৰক্তচাপ আৰু ষ্ট্ৰোকত আক্ৰান্ত হৈছে অভিনেতাজন। আৰু বৰ্তমান সময়ত তেওঁক আই চিউত ভৰ্তি কৰা হৈছে বুলি জানিবলৈ পোৱা গৈছে। আৰু ভগৱানৰ ওচৰত এইটোৱে প্ৰাৰ্থনা কৰিছোঁ তেওঁ যাতে সোনকালে সুস্থ হৈ উঠে। এই ভিডিঅ'টোত ইমানে, আৰু কিবা আপডেট পালে মই আপোনালোকক নিশ্চয়কৈ জনাম।